কেছৰে তোৰ দাঁত ভাঙি দিম কেছৰে তোৰ দাঁত ভাঙি দিম বস্তু বিচাৰি আহিবি ইয়াত ঠেং ভাঙিম এয়া এজন সাধাৰণ মানুহৰ ভাষ্য নহয় এয়া এজন জনপ্ৰতিনিধিৰ টেলিফোনিক বাৰ্তালাপৰ সময়ৰ ভাষ্য ৰঞ্জিত দত্ত শাসকীয় দল বিজেপিৰ বিহালী সমষ্টিৰ বিধায়ক তথা ৰাজ্য চৰকাৰৰ মন্ত্ৰী এজন জনপ্ৰতিনিধি কিমান তললৈ নামিলে সাধাৰণ ব্যক্তিক এনে ভাষ্য প্ৰদান কৰিব পাৰে প্ৰথমে আপুনি শুনি লওক মন্ত্ৰী ৰঞ্জিত দত্তই এজন সাধাৰণ ব্যক্তিক ভাবুকি দিয়া সম্পূৰ্ণ ভাইৰেল অডিঅ' ক্লিপ হিংসা কৰি মানুহ আছে ছাৰ আপুনি নাভাবিব যে নহয় মই আপোনাক ভালেই পাওঁ জয়ন্ত বৰাক গামোচা পিন্ধাই পেলাই ফটো উঠাই পেলাই আপুনি বেয়া নাপাব মই আপোনাক ৰিয়েল কথা কৈছো ছাৰ আপোনাক মই আপুনি মানে মোক অকণমান টেলিফোন কৰিলে মই পুলিচক লগাই দিম মই ছাৰ আপোনাক মই বেয়া নাপাওঁ ছাৰ মই আপোনাক ইমানেই কলো নহয় জয়ন্ত বৰা নামৰ ব্যক্তিগৰাকীয়ে 21ত নিৰ্বাচন খেলাৰ যোজা চলাই থকাৰ কথা ইতিমধ্যে চৰ্চা লাভ কৰিছে সমষ্টিটোত সেই জয়ন্ত বৰাৰ নিৰ্বাচনৰ বিষয়টোত খৰ্গহস্ত হৈ লাথু নামৰ যুৱকজনৰ ওপৰত এনেদৰে অভব্য গালি গালাজ পাৰিলে মন্ত্ৰী ৰঞ্জিত দত্তই আকৌ এবাৰ শুনক ভাইৰেল হোৱা টেলিফোনিক বাৰ্তালাপটো কোন লাটো লাটো অকিল না আপুনি বেয়া পাইছে নেকি কিয় বেয়া পাইছো নাই কিবা এটা থাকে আপুনি বেয়াও পাব পাৰে সেইকাৰণে সুধিছো একেচৰতো দাঁত ভাঙি দিম হয় হয় ছাৰ ঘটনা অনুসাৰে কৈ দিওঁ শুনক আপুনি বেয়া নাপাব ছাৰ মোক ছাৰ হিংসা কৰিয়ে মানুহ আছে ছাৰ আপুনি নাভাবিব যে নহয় ছাৰ মই আপোনাক ভালেই পাওঁ ছাৰ জয়ন্ত বৰাক আপুনি বেয়া নাপাব মই আপোনাক ৰিয়েল কথা কৈছো ছাৰ আপোনাক মই আপুনি মানে মোক অকণমান টেলিফোন কৰিলে মই পুলিচক লগাই দিম মই ছাৰ আপোনাক মই বেয়া নাপাওঁ ছাৰ মই আপোনাক ইমানেই কলো নহয় শাসকীয় দলৰ এজন মন্ত্ৰীয়ে এগৰাকী সাধাৰণ ব্যক্তিক এনেদৰে অশ্লীল গালি গালাজ পাৰাটো কিমান দূৰ গ্ৰহণযোগ্য মন্ত্ৰী হল বুলিয়ে আৰক্ষী লগাই ভাবুকি দিয়া অধিকাৰ কত পালে ৰঞ্জিত দত্তই জনপ্ৰতিনিধিৰ এনেধৰণৰ আচৰণৰ সংস্কৃতি অসমত আৰম্ভ কৰিবলৈ ওলাইছে নেকি ৰঞ্জিত দত্তৰ দৰে একাংশই প্ৰশ্ন এৰিলো ৰাইজলৈ এজন জনপ্ৰতিনিধিৰ এনে অশ্লীল গালি গালাজ ভাবুকি কিদৰে ৰাইজে গ্ৰহণ কৰে সেয়া ৰাইজেই বিচাৰ কৰিব বিশ্বনাথৰ পৰা আমিৰ খান আছাম টকছ।